স্বাগতম জানাইছো নীলাম্বৰ ব্লগৰ অন্য এটা ভিডিঅ'লৈ। মানে বহুত দিন হ'ল ভিডিঅ' নবনোৱা মোৰ এই চেনেলটো নীলাম্বৰ ব্লগ চেনেলটো। আচলতে কি কবি আৰু, ভিডিঅ' চিডিঅ' বনাব মন নাযায় বৰ্তমান, কি বেলেগ পৰিস্থিতি হৈ গৈছে না, ভিডিঅ' বনাব মন নাযায়। আচলতে মই আহিছোঁ থিয়েটাৰত সোমাইছোঁ এইবাৰ প্ৰথমকৈ নতুনকৈ, মানে লৈপুৰা থিয়েটাৰত সোমাইছোঁ আৰু ডেন্সত সোমাইছোঁ। এয়া চাওক থিয়েটাৰ, বহুত দিনৰ মূৰত ভিডিঅ' দিলোঁ। আমি বৰ্তমান আছোঁ হজাই লংকা আৰু আজি ইয়াতে লাষ্ট নাইট, ইয়াৰ লাষ্ট নাইট। গতিকে অহাকালি আমি যাম দেৰগাঁও বুলি, যাম দেৰগাঁও বুলি ঠাই আছে তাতে যাম অকালে। অহাকালি ফাৰ্ষ্ট নাইট, আজি লাষ্ট নাইট আছে। আজি আজি নাটকখন আছে অৰ্জুন, গতিকে চাব। অৰ্জুনৰ কিছুমান ক্লিপ দিবলৈ চেষ্টা কৰিম আপোনালোকক, আৰু যিসকলে নতুনকৈ চাই আছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এয়া দেখাই আছোঁ থিয়েটাৰৰ এইবিলাক কেনেকুৱা। ঘৰতো আছোঁ মঞ্চৰ ওপৰত, আৰু এইটো হৈছে আমাৰ ৰেম্প। ইয়াতে গান আহিলে না এনেকৈ আগেদি যাব লাগে ৰেম্পৰ ভিতৰেদি। এইটো চক ৰেম্প হয়, আৰু এইবিলাক চকী পাৰি থৈ দিছে ধুনীয়াকৈ। আৰু সেইটো আছে গেলাৰী, গেলাৰীটো মানে এনেকৈ পাৰি দিছে ৰাতি হ'লে মানুহ হয় আৰু। আৰু ইয়াতো পুৰা ভি আই পি চকী পাৰি থৈ দিছে। আৰু এইটো হ'ল আমাৰ মিউজিক বক্স, ইয়াতে মানে মিউজিকৰ কাম কৰা হয়, মানে যিবিলাক চাউণ্ড বক্স আছে এইবিলাক কণ্ট্ৰল কৰা হয় ইয়াৰ পৰা। আৰু এইটো হ'ল বটমেন, লাইট চাইট কণ্ট্ৰল কৰা হয় ইয়াৰ পৰা। আৰু আছে আৰু ৰাতি হ'লে দেখাবলৈ চেষ্টা কৰিম কেনেকুৱা হয় ৰাতিৰ পৰিৱেশটো। আৰু এইখন আছে আমাৰ তলি, যিটো আমাৰ গান থাকে মেখালী অ' মেখালী বুলি। এই মেখালী গানটো মানে আগত যায়, মানে শমিষ্ঠা বা আছে আমাৰ যি এই গানটো মানে ধুনীয়াকৈ আগলৈ লৈ যায়, আগত মানে বঢ়িয়াকৈ যায়। তাৰপিছত আকৌ সৰু সৰু ৰেম আছে চাইডে চাইডে, তাৰপিছত আমি যাওঁ, মই যাওঁ এইখনত আৰু সেইখনত লগৰ এজন যায়। তাৰপিছত এনেকৈ চাওক, এয়াই আমাৰ লৈপুৰা থিয়েটাৰৰ পৰিৱেশ। তো ৰাতিৰ পৰিৱেশ এবাৰ দেখাবলৈ চেষ্টা কৰিম, তো চাই থাকিব। যিসকলে মোৰ চেনেলটো নতুনকৈ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব, আকৌ এবাৰ কৈ দিলোঁ। আৰু ইয়াত চাওক চাইডে চাইডে সৰু সৰু মঞ্চ আছে কিছুমান দেখিবলৈ পাইছে। আৰু বৰ্তমান আহিছোঁ আমি ৰুমৰ পৰা ভাত খাবলৈ, মানে পেণ্ডেলত, আৰু ভাত চাত খাই দিয়ে এতিয়া ৰুমত যাম, তাৰপিছত আকৌ দেখাবলৈ চেষ্টা কৰিম। এতিয়া আমি ভাত খাবলৈ যাম, আৰু এয়া চাহ আছে যতীশ আছে, ই কিহত কাম কৰে কৈ দিব এইবাৰ। মই লাইব্ৰেৰীত কাম কৰোঁ। আৰু কিবা কিনি ক অকণমান, আৰু কি ক'ম, আৰু ক'ব লগা কিবা ক'ব লগা থাকিলে কৈ দে। নাই নাই নাই, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ক, হ'ব দে এইটো আৰু কি আৰু, মই কি ক'ম। আমি ভাত খাবলৈ আহিছোঁ, এয়া চাওক নব আছে, এইটো নব ভাত খাই আছে, আৰু লম্বু একেলগে বহিছে গিৰিয়েক সৈনীয়ে, এই দুটা খুৰা আছে ভাত দি আছে বৰ্তমান। আৰু এতিয়া মই ভাত খাম, গৰুমা আছে এইবিলাক মোক নামাতিয়ে, মনোজ আছে, মনোজ কিবা কৈ দিয়ে, ছাবস্ক্ৰাইব কৰিবলৈ কৈছে চেনেলটো, চেনেলটো ছাবস্ক্ৰাইব কৰিব নীলাম্বৰ ব্লগ। আৰু এতিয়া মই ভাত খাওঁ, ভাত খাই সন্ধিয়াকৈ দেখাই আছোঁ বঢ়িয়াকৈ। আৰু এইফালে এটা পুখুৰী আছে চাওক, ডাঙৰকৈ পুখুৰী। আৰু এতিয়া আমি ভাত চাত খাই ল'লোঁ, আৰু এতিয়া ধুনীয়াকৈ ৰুমত যাবলৈ ওলাইছোঁ। ৰুমত গৈ আহি আছোঁ, সন্ধিয়া লগ পাম, সন্ধিয়া ইয়াৰ পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিম, মানে সকলোবোৰ আজি নাটকখন কি আছে দেখাবলৈ চেষ্টা কৰিম। আৰু এতিয়া গৈ আছোঁ ৰুমত, মানে ৰুম বহুত দূৰ দিছে, খোজকাঢ়ি আহিছোঁ আমি হাইৰত হৈ ব্লক। আৰু বৰ্তমান উঠিলোঁ হাই ৰডত, এইটো হৈছে মেইন ৰড, আৰু এইটো হ'ল আমাৰ গেটখন, ভিতৰত সোমাই যাব লাগে পেণ্ডেলৰ ভিতৰত। আৰু আপোনালোকে এইটো ৰাস্তা যদি দেখিছে, এইটো ৰাস্তা চিধা গৈ চিধা গ'লে গ'লে হাফলং পায়, হাফলং ডিমাপুৰ পায়, আৰু এইফালে যদি যায় তো তাৰপিছত নগাঁও পায়, এনেকৈ যাব পাৰে, গুৱাহাটী হ'ব পাৰে, জাগিৰত হৈ যাব পাৰে। তো এতিয়া আমি গৈ আছোঁ ৰুমত, আৰু ইয়াত গাড়ী চাড়ী আহি আছে ৰাস্তা ৰাস্তাই। এয়া মোৰ লগত আছে লম্বু, লম্বু লম্বু আৰু মই গৈছিলোঁ ভাত খাবলৈ, এতিয়া ভাত খাই দে ৰুমত আহি গৈ আছোঁ, আৰু লগ পাম সন্ধিয়াকৈ আহি আছোঁ। আৰু ইয়াতে এটা মন্দিৰ আছে, সেইটো দেখাই দিওঁ, আমপুৰীয়া নামঘৰ এটা, এটা ধুনীয়া মন্দিৰ আছে, মই মন্দিৰটো দেখাই দিছোঁ এইবাৰ। আৰু এইটোৱে সেইটো মন্দিৰ, কামপুৰীয়া নামঘৰ, এইটো মানে বহুত পুৰণা মন্দিৰ হয়, ইয়াতে ৰাস হয়, ডাঙৰকৈ ৰাস হয় মানে। আৰু এতিয়া হৈ গ'ল ৰাতি, আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ শ্ব' কৰিবলৈ। তো ৰাতিৰ পৰিৱেশ কেনেকুৱা তো ক'ব, সকলোৱে ক'ব নহয়, চাই আছোঁ আমি এতিয়া।
আৰু এতিয়া লম্বু ওলাই আছে লম্বু এতিয়া ওলাই নাই ঐ লম্বু এ ৰ যাছো অঁ এতিয়া আমি গৈ আছো পেণ্ডেলত মানে যাওঁতে দোকানত কিবা এটা খাই যাম চাহ মানে খাই যাম চাহ খাবলৈ আহিছিলোঁ এইখন দোকানত মানে চাহটো নাপালোঁ এতিয়া মিঠাই খাম মানে বন্দিয়া লাড়ু লৈছোঁ হ্যাঁ বন্দিয়া লাড়ু আৰু মিঠাই ইয়াকে খাই যাওঁ এতিয়া পেণ্ডেলত তো গৈ আছোঁ পেণ্ডেলত গৈ লগ পাম এতিয়া আহি পালোঁ আমি পেণ্ডেল মানে মানুহ নাই এটাও পেণ্ডেলত আহি পালোঁ এতিয়া গৈ আছোঁ গ্ৰীণ গ্ৰীণ ৰুমত আমাৰ আহি পালোঁ আমি গ্ৰীণ ৰুম এই আহি মাৰি দেখিলোঁ অৰূপ আছে তাৰপিছত নৱ আছে নৱ মোবাইল চাই আছে নৱ মোবাইল চাই আছে আৰু এতিয়া আমি মানে বেগগিলা এনেকৈ থওঁমে মানে চবৰে এখন এখন গৈ চকী আছে নাই নাই বেগগিলা এনেকৈ থ'ব লাগে চবৰে এখন এখন গৈ চকী আছে চব আৰ্টিষ্টৰে মানে এখন এখন গৈ এনেকৈ চকী থৈ দিয়ে তাৰপিছত আৰু এতিয়া নাটক আৰম্ভ হোৱাৰ আগমুহূৰ্তত মানে মই মঞ্চত উঠি আহিলোঁ আৰু মঞ্চত কি কি কাম কৰি থৈছে এইবিলাক চাওক এইটো মানে ছেট বনাই থৈছে এটা বিল্ডিঙৰ ঘৰ এইটো মানে এটা বিল্ডিং ঘৰ হ'ব তাৰপিছত ইয়াতে চকী আছে ইয়াতে আৰু ইয়াতে হ'ব মেইন কাহিনীটো আজি নাটকৰ তাৰপিছত এইফালে আছে ইয়াতে কাষ্টিং দেখাব এইখন পৰ্দাত অলপ এইফালে এটা ছেট বনাই থৈছে মানে ঘৰ বনাই থৈছে ঘৰ এইটো এটা মানে ঘৰ পুৰা বঢ়িয়াকৈ বনাই থৈছে চাওক কি ভাল লাগিছে ঘৰটো তাৰপিছত এনেকুৱা ঘৰটো আৰু মঞ্চৰ ওপৰত উঠি আহিলোঁ আৰু এয়া চাওক এইটো এটা ঘৰ বনাইছে মানে দেখা নাপায় এন্ধাৰত তাৰপিছত এই দেখাই আছোঁ এইফালে এটা ঘৰ বনাই থৈছে আৰু এইটো এটা ঘৰ হৈছে এইটো হ'ল মহাজনৰ ঘৰ আৰু ইয়াতে চকী ঢকী বাঢ়ি থৈছে মানে আজি নাটকখন হ'লে অলপমান ড্ৰাগ চক লৈয়ে নাটকখন হ'ব অৰ্জুন নাটক আছে যিহেতু আৰু মোৰ এটা চিন আছে ইয়াতে গলা মচৰাই মাৰে ইয়াতে মাৰি থৈ তাৰপিছত মৰি যাওঁ আৰু মই এয়া মঞ্চৰ ৰাতি পৰিৱেশ মানে চব এয়া মিউজিক টিউজিক চক কণ্ট্ৰল কৰি আছে আৰু এইখন হ'ল ৰেম বৰ্তমান মানুহ কিমান হৈছে এবাৰ চাওঁ ৰ আৰু ইয়াৰ পৰা লাইট কণ্ট্ৰল কৰা হয় মানে হলৰ লাইটবিলাক মানুহ হৈছে তাৰপিছত ইয়াৰ পৰা লাইট কণ্ট্ৰল কৰা হয় আৰু ইয়াৰ মিউজিক এইটো হৈছে বাঁহী আমাৰ ইয়াৰ পেডিছ কিবডিছ ইয়াৰ পেড ছেট আছে আৰু মানুহ সোমালে ভালকৈ আৰম্ভ কৰিব এয়া আমাৰ দাদা এজন আছে মানে কাম কৰাত ব্যস্ত হৈ আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক লাইক কমেণ্ট কৈ দিব আকৌ লাইক কমেণ্ট লাইক কৰক ছাবস্ক্ৰাইব কৰক গোটাই কৰি দিব আৰু ইয়াৰ বৰ্তমান কামত ব্যস্ত হৈ আছে কি কামত ব্যস্ত হৈ আছে মই এতিয়া বৰ্তমান গুণাগাটি আছোঁ আমাৰ নাটকত লাগে চিন বন্ধাৰ কাৰণে চিন বন্ধাৰ কাৰণে লাগে সেইটো কাৰণে গুণাৰ কাম কৰি আছোঁ অলপ ঠিক আছে আপোনালোকৰ শুভেচ্ছা থাকিল বহুত বহুত ধন্যবাদ আৰু ইয়াৰ চাওক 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 এয়া হলৰ ভিতৰৰ পৰিৱেশ আৰু নাটক হোৱাৰ আগমুহূৰ্তত কিছুমান দেখাই যাম চিন কিছুমান ক্লিপ দিবলৈ চেষ্টা কৰিম আৰু আৰ্টিষ্টৰ লগত কথা পাতিম কেনেকুৱা হয় কৰিবলৈ ৰেডি এতিয়া অলৰেডি অলৰেডি ষ্টাৰ বাজিছে আৰু আমি এতিয়া পুৰা মেকআপ চেকআপ কৰি পুৰা ৰেডি হৈ গৈছোঁ ফুল ৰেডি আৰু অলপ দেৰিকৈ যাম আমি চাই থাকিব লগ পাই আছোঁ হস্পিটেলৰ ওপৰত আপোনালোকে চাই থাকিব বিল পৰিশোধৰ অন্যান্য উপলব্ধ উপায়সমূহ হৈছে এমেজন পে' গুগল পে' ফোন পে' পে'টিএম ফ্ৰীচাৰ্জ ভিম এপ ইত্যাদি অথবা এবিডিচিৰ অফিচিয়েল ৱেবছাইট Oh,
এতিয়া রেডি হইছো আর এতিয়া বর্তমান আছে সুমনদা হ্যালো নাটক যাবার কানে রেডি আমি অর্জুনৰ কানে রেডি হৈ আছো হ্যাঁ কি বাইটা কই দে এই নীলাম্বৰ নতুনকে আৰম্ভ কৰিছে আসলে আগৰ পৰাই আছে ইউটিউব চেনেলটো কিন্তু হি নতুনকে ব্লগিং আৰম্ভ কৰিছে গৰিকে তা সকলো আশীৰ্বাদ কৰিব আপোনালোকে লাইক কৰিব কমেন্ট কৰিব আৰু ভিডিও বিলাক শেয়ার কৰি দিব আৰু সাবস্ক্রাইব কৰিব চেনেলটো ধন্যবাদ আৰু এতিয়া টাইম হৈছে আমি যাবলৈ নাটক কৰিবলৈ ব্লগ নেকি তো এতিয়া নাটকৰ সিন কৰি আহিলু আৰু এতিয়া গানৰ কাৰণে ৰেডি হৈছো আমি গানৰ সলা সলা পিন্ধি লৈছো ইয়া অৰূপ আবিষ্পলে আছে লম্বু ড্ৰেছ পিন্ধি আছে এতিয়া আমি গান আহিব নাচিবলৈ যাম আৰু এটা গৰুমা চলি আছে নাটক আৰু ইফালে হ'ব এতিয়া পার্কর সিন আর এইফালে এতিয়া পার্কর সিন হব এতিয়া গাছ টস মানে এনে পার্কর বস্তু আনি থৈ দিছে তারপর পার্কর সিন হব মানে ইয়াতে হব আর এনে পার্কর সিনের কারণে এনে ওলাই দিম তারপর আকৌ গান এটা আছে এইবিলাক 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 বন্ধুসকল এতিয়া নাটক সাটক হেক নাটক মানে সিন টিন হেক করলো এতিয়া মেকআপ সেকআপ মুছিলো তো গতি আজির ভিডিওটা বেশি দীঘলীয় নকরো মানে নেক্সট ভিডিওর সকলব দেখাবলে চেষ্টা করি সকল আর্টিস্টর চিনাকি করে দিম মানে আজির ভিডিওটো বেশি দীঘলীয় নকরো নকরোয়ে আর নেক্সট ভিডিওত দেখাবলে চেষ্টা করি কিছু ক্লিপ দেখাম ভিডিও ক্লিপ আজি মানে দেখাও আর যদি ভিডিওটো চাই ভাল পালে তেনহলে সাবস্ক্রাইব করবলে নপারবো আর যখন নতুনকে চাই আছে তেন শেয়ার করবলে নপারবো তো বাই বাই লগ পাম নতুন একটা ভিডিওত।